নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধৱ গোস্বামী গ্যাংস্টারৰ পৰা নেতা হোৱা মুখতাৰ আনসারীৰ মৃত্যুৱে লৈছে নতুন পাক মুখতাৰ আনসারীক বি খুৱাই হত্যা কৰাৰ বিস্ফোৰক অভিযোগ পুত্ৰৰ খাদ্যত বি মিহলাই পিতৃক হত্যা কৰাৰ অভিযোগ পুত্ৰ উমৰ আনসারীৰ আদালতত দ্বাৰস্থ হোৱাৰ হুংকাৰ মুখতাৰ আনসারীৰ পৰিয়ালৰ মুখতাৰ আনসারী হৃদৰোগত আক্ৰান্ত হোৱা বুলি আক্ৰান্ত হৈ মৃত্যু হোৱা বুলি প্ৰকাশ কৰে চিকিৎসালয়ে গ্যাংস্টারৰ পৰা নেতা হোৱা মুখতাৰৰ মৃত্যুৰ পিছতে বান্দাত কটকটীয়া নিৰাপত্তা গাজীপুৰৰ বান্দাত 144 ধাৰা জাৰি কৰি মোতায়েন বৃহৎ সংখ্যক নিৰাপত্তাৰক্ষী হায়দৰাবাদৰ আসিফ নগৰত সংঘটিত হৈছে ভয়ানক অগ্নিকাণ্ড আসিফ নগৰ থানাৰ পাৰ্কিঙত সংঘটিত অগ্নিকাণ্ড থানাৰ সমীপৰ কেইবাটাও অট্টালিকালৈ জুই নিৰ্বাপিত জুই সম্প্ৰসাৰিত হয় কেইবাখনো জব্দ কৰা বাহন জুইত ভস্মীভূত লোকসভা নিৰ্বাচন পালেহিয়ে গোৱালপাৰা সমষ্টিত নিউজ 18 অসম নৰ্থ ইষ্টৰ চৰজমিন তদন্ত ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত পূব গোৱালপাৰা চৰত নহল উন্নয়ন গৰাখহনীয়া ৰোধৰ নামত একোৱে নকৰিলে সাংসদ বদৰুদ্দিন আজমলে বাপতি খাহুন ৰঙালী বিহুলৈ মাজত মাথো কেইটামান দিন মৰিয়নী চেলেংহাটত অনুষ্ঠিত হৈছে বিহুৰ কৰ্মশালা বৰহমথুৰী সাংস্কৃতিক গোষ্ঠী আৰু ৰুচেংৰী সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত কৰ্মশালা দিল্লী কেপিটেলছৰ বিৰুদ্ধে ৰাজস্থানৰ জয় 12 ৰাণত জয়ী হয় ৰাজস্থান ৰয়েলছ 186 ৰাণৰ টাৰ্গেট অনুসৰণ কৰি 173 ৰাণত অল আউট দিল্লী ৰিয়ানৰ 84 ৰাণত বিস্ফোৰক ইনিংছ মাত্ৰ 45টা বলত 84 ৰাণ সংগ্ৰহ আই পি এলত ৰিয়ান পৰাগৰ দুৰ্দান্ত প্ৰদৰ্শন 45 ৰাণত ৰিয়ানে সংগ্ৰহ কৰে 84 ৰাণ 6টা ছিক্সাৰ আৰু 7টা চাৰিৰে ৰিয়ানে সজালে নিজৰ ইনিংছ এসময়ত কৰ্কট ৰোগৰ চিকিৎসাৰ অভাৱত অসমবাসীয়ে ঢাপলি মেলিছিল বহিৰাজ্যলৈ বৰ্তমান সেই পৰিস্থিতি সলনি হৈছে অসমক কেঞ্চাৰ কেয়াৰ মডেল হিচাপে গ্ৰহণৰ চেষ্টা চলাইছে কেন্দ্ৰীয় চৰকাৰে চৰকাৰে 3600 কোটি টকা ব্যয় সাপেক্ষে 17খন বিশ্বমানৰ কেঞ্চাৰ হস্পিটেল নিৰ্মাণৰ প্ৰকল্প গ্ৰহণ কৰিছে য'ত আমি অতি কম খৰচতে ৰোগীয়ে গ্ৰহণ কৰিব পাৰিব উন্নতমানৰ চিকিৎসা উত্তৰ পূবৰ কেঞ্চাৰ কেয়াৰ হাবলৈ ৰূপান্তৰিত হ'ব অসম এই ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ NSEY ৰাষ্ট্ৰীয় সম্পাদক হিচাপে নিযুক্তি গুৱাহাটী বিশ্ববিদ্যালয়ৰ গৱেষক ছাত্ৰ মহসিন খানক মহসিন খান দিল্লী বিশ্ববিদ্যালয়ৰ হিন্দু কলেজৰ প্ৰাক্তন ছাত্ৰ 1 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব 2024-25ৰ শিক্ষাবৰ্ষ প্ৰকাশ পালে আগন্তুক শিক্ষাবৰ্ষৰ শৈক্ষিক দিনপঞ্জী সেৱাই প্ৰকাশ কৰিলে শৈক্ষিক দিনপঞ্জী আগন্তুক শিক্ষাবৰ্ষৰ মুঠ কৰ্মদিন 254 দিন 2024-25 বৰ্ষত বন্ধ তালিকাত আছে 111 দিন অৰুণাচলৰ লংডিঙত প্ৰাক নিৰ্বাচনী হিংসা মনোনয়ন পত্ৰ পৰীক্ষণৰ সময়ত অঘটন ডি চিৰ কাৰ্যালয়ত দুষ্কৃতিকাৰী শিলাবৰ্ষণ দুষ্কৃতিকাৰীক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীৰ খুণ্ডলৈ গুলী দুষ্কৃতিকাৰীৰ আক্ৰমণত আহত লংডিঙৰ এছ পি লোকসভা নিৰ্বাচনৰ পূৰ্বে অসম জাতীয় পৰিষদত মুখ্যম আঘাত এ জে পিৰ একমাত্ৰ গুৱাহাটী পৰিষদৰ পদত্যাগ দল ত্যাগ কৰিলে 1 নম্বৰ ৱাৰ্ডৰ পৰিষদ হুকুম চান্দ আলী বক্সীয়ে দলীয় নেতৃত্বৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰি দল এৰিলে পৰিষদজনে অসম আৰক্ষীৰ ইতিহাসত সংযোজন এক নতুন ঘটনা এখন থানাত নিযুক্ত হ'ল দুজনকৈ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া প্ৰথমবাৰৰ বাবে গুৱাহাটীৰ এখন থানাত দুজনকৈ অচিৰ দায়িত্ব দিছপুৰ থানাত নিয়োগ কৰিলে নতুন অতিৰিক্ত ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া পৰিদৰ্শক অমৰজ্যোতি গগৈ অতিৰিক্ত অচিৰ দায়িত্ব গুৱাহাটীৰ দিছপুৰ এলেকাত বৰ্ধিত অপৰাধ নিয়ন্ত্ৰণৰ বাবে এই সিদ্ধান্ত গৃহ বিভাগৰ গোচৰ নিষ্পত্তি আৰু আইন শৃংখলা নিয়ন্ত্ৰণৰ দায়িত্বত থাকিব নতুন অ'চি গুৱাহাটীৰ ভিতৰতে সৰ্বাধিক গোচৰ ৰুজু হোৱা থানা হৈছে দিছপুৰ আৰক্ষী থানা লোকসভা নিৰ্বাচনৰ দুজন প্ৰাৰ্থীৰ মনোনয়ন বাতিল কাজিৰঙা আৰু শোণিতপুৰ সমষ্টিৰ দুজনৰ মনোনয়ন বাতিল কাজিৰঙাত আৰ পি আই দলৰ ফাইজেল আহমেদৰ মনোনয়ন বাতিল শোণিতপুৰত নিৰ্দলীয় প্ৰাৰ্থী মহেন্দ্ৰ ওৰাঙৰ মনোনয়ন বাতিল বকুৰ বালিঝাৰ শুকানতাৰীত অঘটন বিদ্যুৎস্পৃষ্ট হৈ নিহত 8 বছৰীয়া এটি শিশু পানী তোলা মটৰৰ তাঁৰত লাগি বিদ্যুৎস্পৃষ্ট কণমানিটো বকুৰ স্বাস্থ্য কেন্দ্ৰলৈ নিয়া হয় যদিও মৃত ঘোষণা চিকিৎসকৰ মুখ্যমন্ত্ৰীৰ মন্তব্যৰ প্ৰত্যুত্তৰ প্ৰেমলাল গঞ্জৰ মোৰ জনপ্ৰিয়তা ৰাইজৰ মৰম দেখি তেওঁলোকে ভয় খাইছে ফৰক বৰক হৈছে বিজেপিৰ ভেটি মুখ্যমন্ত্ৰীৰ মন্তব্যক টুলুঙা আখ্যা দিলে প্ৰেমলাল গঞ্জৰে মুখ্যমন্ত্ৰীৰ টুলুঙা মন্তব্য বন্ধ কৰিবলৈ আহ্বান জনালে গঞ্জৰে নিৰ্বাচনৰ সময়ত মুখ্যমন্ত্ৰীয়ে মাইণ্ড গেম খেলে বুলি অভিযোগ প্ৰেমলাল গঞ্জৰ 20 বছৰে মই কংগ্ৰেছৰ নীতি আদৰ্শক লৈ আছো মুখ্যমন্ত্ৰীৰ ওচৰত কাম বিচাৰি গৈছো নেকি বুলি মুখ্যমন্ত্ৰীৰ প্ৰশ্ন নেতাগৰাকীয়ে লগতে তেওঁ কয় মোৰ মুখ্যমন্ত্ৰীৰ লগত কোনো যোগাযোগ নাই প্ৰেমলাল গঞ্জৰ ব্যক্তিত্ব আদৰ্শ আছে ই বিচলিত নহয় জীয়াই থকালৈকে কংগ্ৰেছৰ পতাকা আদৰ্শ লৈ জীয়াই থাকিব নলবাৰীৰ টিহুত মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীৰ নিৰ্বাচনী প্ৰচাৰ নলবাৰী জিলাৰ নৱগঠিত টিহু বিধানসভা সমষ্টিৰ টিহুত নিৰ্বাচনী ৰণসিংহা বজালে প্ৰাৰ্থীগৰাকীয়ে প্ৰাৰ্থীগৰাকীৰ প্ৰতিদ্বন্দ্বী এতিয়ালৈ মাৰ্কেটত ওলোৱা নাই বুলি মন্তব্য কৰে ফণীভূষণ চৌধুৰীয়ে
দিশপুর নহয় তেজপুরলৈহে যাব ভূপেন বৰা এয়া হৈছে মুংগেৰী লাল হাসিন সপনা মুংগেৰী লালৰ সৈতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক তুলনা মন্ত্ৰী পিজুস হাজৰিকাৰ 2026 ৰ নিৰ্বাচনত ভূপেন বৰা অসমৰ মুখ্যমন্ত্ৰী হ'ব বুলি নিজেই কৰা মন্তব্য প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আৰু কটাক্ষ কৰে মন্ত্ৰীগৰাকী আনহাতে এইবাৰ বিধানসভা নিৰ্বাচনতো ভূপেন বৰা চতুৰ্থবাৰৰ বাবে হাৰিব আৰু কংগ্ৰেছে মাত্ৰ 7-8খনহে আসন লাভ কৰিব বুলি কটাক্ষ পিজুস হাজৰিকাৰ ইফালে ভূপেন বৰাৰ নেতৃত্বত কংগ্ৰেছ দলটো তাচ পাতৰ দৰে খহি পৰিল বুলিও সমালোচনা কৰে মন্ত্ৰীগৰাকী খোৱাঙৰ আজাৰগুৰিত মন্ত্ৰী বিমল বৰাৰ নিৰ্বাচনী প্ৰচাৰ আজাৰগুৰিস্থিত আকাশী দেৱী মন্দিৰত অনুষ্ঠিত সভাত দলীয় কৰ্মকৰ্তা আৰু স্থানীয় ৰাইজৰ সৈতে মত বিনিময় কৰে মন্ত্ৰীগৰাকীয়ে ডিব্ৰুগড় সমষ্টিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক বিপুল ভোটত জয়ী কৰাৰ আহ্বান কেবিনেট মন্ত্ৰীগৰাকীয়ে ভাষণ প্ৰসংগত লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে আক্ৰমণাত্মক মন্তব্য মন্ত্ৰীগৰাকীৰ লুৰিণজ্যোতিয়ে কংগ্ৰেছৰ লগত মিত্ৰতা কৰি ৰাজনীতি কৰাৰ অভিযোগ বিমল বৰা বিজুলী কলিতা মেধিয়ে চলাইছে জোরদার নির্বাচনী প্রচার দিন রাতে একাকার করে প্রতিদিনে প্রচার অভিযানত ব্যস্ত হয়েছে গুয়াহাটী লোকসভা সমষ্টির প্রার্থীগী এম এম কের দ্বারা জাপরিগুগত অনুষ্ঠিত কার্যসূচীত প্রচার চলালে প্রার্থীগী মৈরাবাড়ী বাকিল মন্ত্রী পিজুস হাজরিকার প্রশ্ন ভোট দিব নে দুঃখ দিব নগাঁও লোকসভার প্রার্থী সুরেশ বরা নির্বাচনত জয়ী নহলে সরকার বিজেপির হব ভোট দিলেও কাম করিম ভোট নিদিলেও কাম করিম কিন্তু ভোট নিদিলে দুঃখ পাম বলে মন্তব্য মন্ত্রীগৰাকী মৈরাবাড়ীত এক প্রচার সভাত অংশগ্রহণ করে মন্তব্য মন্ত্রীগৰাকীর এই প্রচার সভাতে কংগ্রেস আর এআইডিএফর শতাধিক নেতাকর্মীয়ে যোগ দিলে বিজেপিত অনুষ্ঠানত উপস্থিত থাকে বিধায়ক রূপক শর্মা সুরেশ বরাকে ধরে বহু সংখ্যক বিজেপি নেতাকর্মী কংগ্রেসের বিরুদ্ধে আক্রমণাত্মক মন্ত্রী পিজুস হাজরিকা গৌরব গগৈকে ক্ষুদ্ধার সমালোচনা গৌরব গগৈ এইবার নগাঁর পর যোরহাটলৈ পলাই গল যোরহাটত বেয়াক হারিব গৌরব গগৈ শিবসাগরের প্রগতি চারিআলীত অঘটন জ্বলি উঠিল এখন সুইফট বাহন কথম্পি প্রাণ রক্ষা চালকর নিয়ন্ত্রণ হেরুয়ায় ডিভাইডারত খুন্দিয়ায় বাহনখনে ডিভাইডারত খুন্দিবার পাছতে জ্বলি উঠে বাহনখন অসম জাতীয় পরিষদের সভাপতি লুৰিণজ্যোতি গগৈক ডুবন্ত জাহাজের ক্যাপ্টেইন আখ্যা বিধায়ক তরঙ্গ গগৈ 70,000 দূরের কথা তার আধা ভোটও লুৰিণজ্যোতিয়ে লাভ নকরে বলে তরঙ্গ গগৈর কটাক্ষ তামুলপুর জেলা বিজেপির মারাথন নির্বাচনী প্রচার অভিযান গয়েবাড়ি মণ্ডল বিজেপির অন্তর্গত প্রতিটি বুথর সভাপতির ঘরে ঘরে উড়িল বিজেপির পতাকা দরং ওদালগুড়ির প্রার্থী দিলীপ শইকীয়ার জয় নিশ্চিত বলে দাবি বিজেপি কর্মীর মানকচৰত লোকসভা নির্বাচনক জিলা প্রশাসনের প্রশিক্ষণ শিবির হাতশিঙিমারী মহাবিদ্যালয়ত চারিদিনিয়া কার্যসূচীরে নির্বাচনী প্রশিক্ষণ শিবির জিলাখনের 416গৰাকী ফার্স্ট পলিং অফিসার আর 416জন প্রিজাইডিং অফিসারকো দিয়া হয় নির্বাচনী প্রশিক্ষণ শিবসাগরত অধিক তৎপর আরক্ষী ফ্লাইং স্কোয়াড আর এসএসটি কোনেও যাতে নির্বাচনী আচরণ বিধি ভঙ্গ করব নয় তার প্রতি লক্ষ্য রাখি দিনে নিশায় চলাছে তালাশী অভিযান মাজবাটর পাঁচনৈ শেরফাং সমষ্টিত বিপিএফ প্রার্থী দুর্গা দাস বড়ো নির্বাচনী প্রচার 3 এপ্রিলত মনোনয়ন পত্র দাখিল করব দুর্গা দাস বড়ুয়ে দরং ওদালগুড়ি সমষ্টির 2,00,000 ভোটত জয়লাভ করব বলে আত্মবিশ্বাসী দুর্গা দাস বড়ো বৃহস্পতিবারে ইডির কার্যালয়ত হাজির নহল তৃণমূল কংগ্রেসের নেত্রী মহুয়া মৈত্র নির্বাচনী প্রচারত ব্যস্ত থাকার অজুহাতত হাজির নহয় ইডির কার্যালয়ত বুধবারে তৃতীয়বারের বাবে সমন দিছিল প্রাক্তন সাংসদগৰাকী গলিয়াবৰৰ বিভিন্ন প্ৰান্তৰ পৰা অযোধ্যাৰ ৰাম মন্দিৰলৈ যাত্ৰা কৰে 45গৰাকী তীৰ্থযাত্ৰীয়ে জগন্নাথ নামৰ বাছখনৰ জৰিয়তে 15-দিনীয়া ভ্ৰমণসূচীৰে যাত্ৰা কৰে দলটোৱে পুনৰ ইডিৰ জিম্মালৈ অৰবিন্দ কেজৰিৱাল 1 এপ্ৰিললৈ ইডিৰ জিম্মাতে থাকিব কেজৰিৱাল ইডিৰ 6-দিনীয়া জিম্মাৰ ম্যাদ অন্ত পৰাৰ পাছত বৃহস্পতিবাৰে ৰাউজ এভিনিউ আদালতত হাজিৰ কৰোৱা হৈছিল দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীক কেজরিওয়ালক গ্রেপ্তারের বিরুদ্ধে অব্যাহত আম আদমি পার্টির প্রতিবাদ দিল্লির মেট্রো স্টেশনত আপর কর্মী সমর্থকে বিতরণ করলে গুহারি কেজরিওয়ালের ইডির গ্রেপ্তারের বিরোধিতার আপর পোস্টারে হাইলাকান্দিত নৈত গা ধুবলৈ গৈ সন্ধানহীন কিশোর হাইলাকান্দির গাগলাসেরা চাহ বাগিচা এলাকাত সংঘটিত হয় এই করুণ ঘটনা সন্ধানহীন কিশোরটি সুৰ থুৰি আপ অসমৰ ৰাজ্যিক কাৰ্যালয়ৰ দিশপুৰ আৰক্ষীৰ দল আপৰ ডিব্ৰুগড় আৰু শোণিতপুৰৰ প্ৰাৰ্থী দুজনে মনোনয়ন পত্ৰ দাখিল কৰাৰ 24 ঘণ্টা নহওঁতে আপৰ কাৰ্যালয়ত আৰক্ষী কোনো কাৰণ অবিহনে আপৰ এগৰাকী মুখপাত্ৰক দিশপুৰ থানাই তলব কৰাৰ অভিযোগ আপৰ গা বিৰোধী জাতীয় মঞ্চৰ গণস্বাক্ষৰ কাৰ্যসূচী গুৱাহাটী দীঘলীপুখুৰী পাৰত সংগঠনটোৰ সদস্যসকলে গ্ৰহণ কৰে গণস্বাক্ষৰ ৰাষ্ট্ৰপতিলৈ প্ৰেৰণ কৰা হ'ব স্বাক্ষৰ সম্বলিত স্মাৰক পত্ৰ প্ৰতিখন জিলাত ৰূপায়ণ কৰা হ'ব কাৰ্যসূচী আন্দোলনৰ সকীয়নী সংগঠনটো ভাৰতত থলুৱা প্ৰযুক্তিৰে নিৰ্মাণ কৰা প্ৰথমখন যুঁজাৰু বিমানৰ সফল উৰণ সম্পন্ন হৈছে বৃহস্পতিবাৰে হিন্দুস্তান এৰোনটিক্স লিমিটেডে বেংগালুৰুত সম্পূৰ্ণ কৰে বিমানখনৰ উৰণ
ডিফুত বিজেপির যোগদান কার্যসূচী মন্ত্রী জয়ন্ত মল্ল বরুয়ার উপস্থিতিত পূব কার্বি আংলং জেলা বিজেপি কার্যালয়ত যোগদান কার্যসূচী ভূপেন বরাই পরাজিত হওয়ার রেকর্ড গড়িব বলে কটাক্ষ মন্ত্রী জনায়। রঙিয়াত নির্বাচনী রণদঙ্কা বোজালে বিজেপিয়ে। রঙিয়ার সেপ্তিত অনুষ্ঠিত হয় বিশাল বুথ সম্মিলন। রঙিয়া সমষ্টির 254টা বুথর কার্যকর্তায় অংশগ্রহণ করে সম্মিলনত। সম্মিলনত অংশগ্রহণ রাজ্য বিজেপির সভাপতি ভবেশ কলিতা, দরং ওদালগুড়ি সমষ্টির প্রার্থী দিলীপ শইকীয়ার। মরিগাঁওত কার বিরুদ্ধে সিপিআই প্রতিবাদী ধর্ণা কার্যসূচী। মরিগাঁও সদর বিহুতলীত ধর্ণা কার্যসূচী রূপায়ণ করে দলটোয়ে। সিপিআই কার্যসূচীত অন্যান্য বিরোধী ঐক্যমঞ্চের রাজনৈতিক দলেরও সহযোগ। ধুবুরীক লৈ প্রবল আত্মবিশ্বাসী বদরুদ্দিন আজমল। আজ মুখ্যমন্ত্রী আর কংগ্রেস বিজেপির সকল নেতা লগ হয়েও হরুয়াব নয় বলে দাবি আজমলর। এইবারে নহয় আহ্বাবারও ধুবুরীত জিকিব বলে আজমলের ভবিষ্যৎবাণী। কংগ্রেস প্রার্থী রকিবুলকও সমালোচনা। লাহরীঘাট সমষ্টিত সংখ্যালঘু ভোটার বিজেপিত যোগদান করা সন্দর্ভত বিধায়ক আসিফ নাজারর প্রতিক্রিয়া। কংগ্রেসের নহয় এ আই ডি এফর কর্মীহে বিজেপিলে গেছে বলে মন্তব্য বিধায়কগুলি। দ্রুত সংবাদ অব্যাহত রাখিম, সময় হয়েছে একটা বাণিজ্যিক বিরতি। ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান। স্ট্রং মানে মাইথন স্টিল। ভাল হোক আগলৈকো এনে ধরনে এলোকে যাতে যে অনুষ্ঠান পরিবেশন করেছে এনেকা ধরনের প্রসন্ন আর আয়োজন করা আর যখন জড়িত হয়ে আছে এই অনুষ্ঠানটির লগত এই সচাক বড় আদর্শর আর আদরণীয় ভাল পাইছো। এটা সময় আছিল যেটু সময়ত আপনার বিহু নামত প্রতিগী লোকর মাজত এক আনন্দর বন্যা বলেছিল, প্রতিগী লোকর মাজত হাঁহির একটা ছাপ দেখবলে পাওয়া গেছিল। যদিও বা এটা আপনার স্বাস্থ্যটো অলপমান হলেও সামান্য পরিমাণে কোরবাত নয় কোরবাত বেয়া, তথাপিও আপনি এই পরিবেশত বিলীন হয়েছে, খুব সুন্দরভাবে বিহু গা ইতিমধ্যে দেখিছো। আপনার এনে একটা পরিবেশের মাজত সেই লোরালি কালের দিনবুরলে কেনেক মনত পড়ে, কিনা তেনকা মনত পড়ার কিনা কথা? আমি পথার বিহু মারিছো। আমি এনেক খুব মানে এই ধরা লগত যেটু অঙ্ক অঙ্ক বিহু সেইটো বিহু আমি মারা নাছিল। আমি মনের উল্লাসত আনন্দত বোকা খচকি আমি পথারত বিহু মারিছিল, গছর তল বিহু মারিছিল। আর তেতিয়া আমাক কোনেও প্রশিক্ষণ দিয়া নাছিলে, কব নোৱাৰাকৈ আমি মনে করেছিল। গতিকে সেইবিলাক আমার দিনের যেবিলাক আমার দিনের সময় লৈ মনত আছে। আর সেইখিনি সময়তে আমি যেতিয়া 1975 চনত অল ইন্ডিয়া ফোক সং ফেস্টিভেল হয়েছিল কলিকতা, তেতিয়া সেই সময়ত রুদ্রবরুয়া স্যারে, লুৎকর রুদ্রবরুয়া স্যারে অসমৰপৰা প্রতিনিধিত্ব করে তালে লৈ গৈছিলে আৰু আমিবিলাকেও তাক ভাগ লবলৈ পাইছো। এইবোৰ আমি তেনেকুৱাকে কৰিব পৰা নাছিল, কিন্তু নাচিছিল, গীত গাইছিল আর কব নোৱাৰা হৈ গৈছিল, যেটো আত্মহারা। চাউল চালিবলৈ চেনাইতি ঐ সুবর্ণ, চালনী ঐ সুবর্ণ, চালনী ঐ বহিনু জাৰিবলৈ কুলা, ও হাই হাই উনে জীবনলে চেনাইতি ঐ আখান কৰিবলৈ। বিহু প্রস্তুতি চলি আছে, আমার আখড়া চলি আছে আর এনেকে বিভিন্ন প্রান্ত এনেকে নচা হব অসমের যত যত বিহুতলিত। গতিকে সেয়া বাকি সকলো যদি তোমার মুখত যেহেতু বিহু বিহু সকলোরে লাগি আছে, গতিকে এটা যদি যোজনা শুনিবলে পাও। হে মিঠা প্রজন্ম চাও। Thank you.
শোণিতপুৰত জয় দাবী আপৰ প্ৰাৰ্থীৰ ৰাইজ এইবাৰ আম আদমী পাৰ্টীৰ সমৰ্থনত ওলাই আহিছে বুলি দাবী কৰে আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিন্যই। আপৰ প্ৰতি ৰাইজৰ সঁহাৰি দেখি বিজেপি প্ৰাৰ্থীয়ে ভয় খোৱা বুলি মন্তব্য। মুখ্যমন্ত্ৰীক উভতি ধৰিলে ভূপেন বৰাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাবে অসমৰ জ্বলন্ত সমস্যা ভূপেন বৰা। টোলগেট, চাহ শ্ৰমিকৰ সমস্যা, এইবোৰ জ্বলন্ত সমস্যা। মুখ্যমন্ত্ৰীৰ চকীখন লৰিছে বুলি কটাক্ষ ভূপেন বৰাৰ। পাঠশালাত ৰাইজে কৰায়ত্ব কৰিলে ড্ৰাগছ আসক্ত দুই যুৱকক। এটা পৰিত্যক্ত অট্টালিকা দীৰ্ঘদিন ধৰি ড্ৰাগছ সেৱনৰ ঘাটি ৰূপে যুৱককেইজনে ব্যৱহাৰ কৰিছিল। ধৃত পাঠশালাৰ জয়ন্ত বৰ্মন আৰু আনজন ৰাজঘাটৰ ছাদ্দাম আলী। বোকাজানত কংগ্ৰেছৰ আদৰণি সভা। সভাত কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ প্ৰাক্তন অধ্যক্ষ লংকি টিমুঙে কংগ্ৰেছ দলত যোগদান কৰে। বোকাজানৰ ব্লক কংগ্ৰেছ কাৰ্যালয়ত ডিফু লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী জয়ৰাম ইংলেঙৰ উপস্থিতিত যোগদান। বিজেপিৰ প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হোৱাৰ পাছত প্ৰথমবাৰলৈ প্ৰতিক্ৰিয়া আনন্দ মিশ্ৰৰ। বাক্সাৰ সংসদীয় সমষ্টিৰ পৰা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি নৰেন্দ্ৰ মোদীৰ আকাংক্ষা পূৰণৰ ইচ্ছা আছিল আনন্দ মিশ্ৰৰ। ৰাইজৰ মতেহে পৰৱৰ্তী সিদ্ধান্ত ল'ব আই পি এছ বিষয়াজনে। তেলেংগানাৰ কৰিমনগৰৰ সাংসদ তথা বিজেপিৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বন্দী সঞ্জয় কুমাৰৰ বিৰুদ্ধে ৰাজহুৱা সম্পত্তিৰ ক্ষতি সাধন কৰাৰ অভিযোগত গোচৰ ৰুজু কৰা হৈছে। আন নজনৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ। ভাৰত ভ্ৰমণত ইউক্ৰেইনৰ বৈদেশিক মন্ত্ৰী। বৃহস্পতিবাৰে দিল্লীৰ ৰাজঘাটত থকা মহামানৱ মহাত্মা গান্ধীৰ সমাধিত পুষ্পাঞ্জলি অৰ্পণ কৰি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে ইউক্ৰেইনৰ বৈদেশিক মন্ত্ৰীগৰাকী। ধুবুৰীৰ ভাৰত বাংলাদেশ সীমান্তৰ সোণাহাটত ভূটানৰ ৰজা জিগমে খেচাৰ নামগাৱেল ৱাংচুক বাণিজ্যিক আলোচনাৰ বাবে বাংলাদেশলৈ গৈছিল ভূটানৰ ৰজাগৰাকী। বাংলাদেশৰ কুৰিগ্ৰামৰ পৰা বৃহস্পতিবাৰে 1009 নম্বৰ গেটেৰে ভাৰতত প্ৰৱেশ কৰে ৰজাগৰাকীয়ে। টিংখাং সমষ্টিৰ অন্তৰ্গত খোৱাঙৰ আজাৰগুৰিত নিৰ্বাচনী প্ৰচাৰ মন্ত্ৰী বিমল বৰাৰ। ডিব্ৰুগড়ৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ হৈ প্ৰচাৰ। অসম আৰক্ষীৰ ইতিহাসত নতুন সংযোজন। এখন থানাত নিযুক্ত হ'ল দুজনকৈ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া। দিছপুৰ থানাত নিয়োগ কৰিলে আন এজন ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া। মাজুলীত পুনৰ গণৰ মুক্ত বিচৰণ। দুটাকৈ গণে বিচৰণ কৰিছে ভকত চাপৰিৰ বিভিন্ন অঞ্চলত। আতংকিত গাঁওবাসী। কিছুদিন পূৰ্বে 1 নম্বৰ পদুমণিত গণৰ খুন্দাত মৃত্যু হৈছিল এজন লোকৰ। তিনিচুকীয়াৰ বাহাদুৰ চাৰিআলিত অগ্নিকাণ্ডৰ জুইত জাহ গ'ল 7টা বাসগৃহৰ লগতে এখন হোটেল। জুই নুমোৱাৰ পাছত তিনিচুকীয়াৰ বাহাদুৰ চাৰিআলিত বিৰাজ কৰিছে শোকাকুল পৰিৱেশে। নগাঁৱৰ উৰিয়াঘাটত নৈশ বাছত অঘটন। ৰত্নগিৰি নৈশ বাছৰ চকাত হঠাৎ লাগিল জুই। লগে লগে হোৱা ধোৱা লাগে যাত্ৰীৰ মাজত। গোলাঘাট গুৱাহাটী অভিমুখী আছিল বাছখন। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পোহনীয়া হাতীৰ মৃত্যু। কাৰ্বি পাহাৰৰ দাঁতিৰ জি লাংচু নামৰ ঠাইত মৃত্যু। অসুস্থ হাতীজনীৰ জুৰিৰ শিলৰ মাজত সোমাই মৃত্যু হয় হাতীজনী। পুনৰ বহিৰাজ্যত সন্ধানহীন অসমৰ যুৱক। কৰ্মৰ সন্ধানত গৈ নিৰুদ্দেশ টিংখাঙৰ দিচাং বৰবিল গাঁৱৰ হেমন্ত সন্দিকৈ নামৰ লোকজন। 22 মাৰ্চত গাঁৱৰে অন্য দুজনমান লোকৰ সৈতে বেংগালুৰুলৈ গৈছিল হেমন্ত সন্দিকৈ। অৰুণাচল বিধানসভা নিৰ্বাচনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হ'ল বিজেপিৰ 5জন প্ৰাৰ্থী। মনোনয়ন দাখিলৰ অন্তিম দিনা 5টা সমষ্টিত মাত্ৰ 1জনকৈ প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে। মুখ্যমন্ত্ৰী পেমা খাণ্ডুৰ বিৰুদ্ধে দাখিল নহ'ল এখনো মনোনয়ন। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত নাগালেণ্ডত আফস্পাৰ সময়সীমা বৃদ্ধি। 8খন জিলাত সম্পূৰ্ণৰূপে 6 মাহলৈ আফস্পাৰ সময়সীমা বৃদ্ধি কৰে কেন্দ্ৰীয় চৰকাৰে। কৰিমগঞ্জ জিলাৰ বৰথলৰ ৰাব্বানিয়া চাহ বাগিচাত ভূমি বিবাদ। বাগিচা কৰ্তৃপক্ষই খিলঞ্জীয়াৰ উচ্ছেদ কৰি ভূমি বেদখল কৰাৰ অভিযোগ। আন একাংশ লোকে অঞ্চলটোত ভূমি বেদখল কৰাৰ অভিযোগ। মণিপুৰত মাৰণাস্ত্ৰসহ 4 UNLF কেডাৰ গ্ৰেপ্তাৰ। ধৃত 4ৰে পৰা আৰক্ষীয়ে জব্দ কৰিছে 4টা খালী মেগজিনসহ 3টা SLR ৰাইফল। জব্দ 25 জাই সক্ৰিয় বুলি 7টা মোবাইল ফোন, 1টা ৱাকি টকি, 2খন গাড়ী, লগতে বিভিন্ন আপত্তিজনক সামগ্ৰী। উত্তৰ গুৱাহাটীৰ ৰাজপথত ডাম্পাৰৰ সন্ত্ৰাস। বালিভৰ্তি ডাম্পাৰে বোকাময় কৰি তুলিছে পথ উপপথ। জমজ যাতনা ভুগিছে অঞ্চলটোৰ হাজাৰ হাজাৰ পথচাৰীয়ে। চৰকাৰী বিদ্যালয়ত নামভৰ্তিৰ বাবে হেতা ওপৰা। কামৰূপ জিলাৰ বংশৰৰ ভৃগ্গস্বৰ হাইস্কুলত এক ব্যতিক্ৰমী দৃশ্য। অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়ত সন্তানক পঢ়োৱাৰ ইচ্ছা বহু অভিভাৱকৰ। ভিৰ কৰিলে বহু সংখ্যক অভিভাৱকে। লক্ষ্ণৌৰ হোটেলত ভয়ংকৰ অগ্নিকাণ্ড। বালাগঞ্জ আৰক্ষী চকীৰ সমীপত অগ্নিকাণ্ডৰ ঘটনা। এখন 4চকীয়া বাহনতো লাগিল জুই। অগ্নি নিৰ্বাপক বাহিনীয়ে নিৰ্বাপন কৰে জুই। ডিমৰিয়াৰ মিটনীত অনুষ্ঠিত দৌল মহোৎসৱৰ সামৰণি। অন্তিম দিনা উলিওৱা হ'ল ঘনুচাৰ যাত্ৰা। বঙাইগাঁও যাতায়াতৰ দুৰৱস্থা। পথৰ দুৰৱস্থাৰ বাবে ঠেলাৰে চিকিৎসালয়লৈ নিব লাগে ৰোগীক। নাম্বাৰ পৰা 3য় খণ্ডত বাট পথৰ জৰাজীৰ্ণ ৰূপ। অধ্যাপক নগেন শইকীয়ালৈ কাউন্সিল অৱ এছিয়াটিক ছচাইটি কলকাতাৰ তৰফৰ পৰা প্ৰফেচাৰ সুকুমাৰ সেন স্মাৰক পদক।
আইপিএলৰ ইতিহাসত সৰ্বকালৰ অভিলেখ ভংগ ছানৰাইজাৰ্ছ হায়দৰাবাদৰ মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 277 ৰাণ সংগ্ৰহেৰে আইপিএলৰ ইতিহাসত সৰ্বাধিক স্কোৰ সংগ্ৰহ। মহানগৰ আৰক্ষীৰ জালত কুখ্যাত প্ৰবঞ্চক ভিত প্ৰবঞ্চকটো ভৰত পৰ্দাৰ বহু লোকৰ পৰা কোটি কোটি টকা আত্মসাত কৰিছিল এই প্ৰবঞ্চকটোৱে। নিৰ্বাচনৰ প্ৰাক্ষণত বিজেপিত ধাৰাবাহিক যোগদান লাহৰিঘাটত গেৰুৱা হল বহু সংখ্যালঘু লোক মন্ত্ৰী পীযুষ হাজৰিকাৰ উপস্থিতিত যোগদান। প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰক সমালোচনা বিধায়ক দিগন্ত কলিতাৰ জাকিৰ হুছেইন সিকদাৰৰ মন্ত্ৰ বিজেপিৰ লগত আছে বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য। মুংগেৰীৰ লাল কি হাছিন স্বপ্না দেখিছে ভূপেন বৰাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি সন্দৰ্ভত এনেদৰে টিপ্পনী দিলে সাংসদ দিলীপ শইকীয়াই। মহাৰাষ্ট্ৰত নক্সাল উগ্ৰপন্থী বিৰোধী অভিযানত জব্দ বৃহৎ পৰিমাণৰ বিস্ফোৰক সামগ্ৰী এন্ধাৰৰ সুযোগ লৈ পলায়ন কৰে কেইবাটাও নক্সাল উগ্ৰপন্থীয়ে। বোকাখাট আৰক্ষী থানা ঘেৰাও শ শ লোকৰ যুৱ ব্যৱসায়ী ৰয়েল ৰংহাঙৰ হত্যাকাৰী গ্ৰেপ্তাৰৰ দাবী নিহত ব্যৱসায়ীজন বোকাখাটৰ কাকচাঙৰ যুৱ ব্যৱসায়ী ৰয়েল ৰংহাং। মানকাছৰ ভাৰত বাংলা সীমান্তৰ কোকৰাডাঙাত খাৰুৱা বান্ধা আৰক্ষীৰ অভিযানত জব্দ 12টা বকুলহন। আমগুৰিৰ হালুৱাটিঙত বিজেপিৰ বিশাল বাইক ৰেলী বিজেপি প্ৰাৰ্থী তপন গগৈৰ সমৰ্থনত উলিওৱাই বৃহৎ বাইক ৰেলী। হালুৱাটিঙৰ দুৰ্গাবাৰী হাইস্কুলৰ পৰা উলিওৱা ৰেলীত সহস্ৰাধিক সমৰ্থকৰ অংশগ্ৰহণ। বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক সমালোচনা আপৰ সোণোৱালে নাগৰিকত্ব সংশোধনী আইনৰ সন্দৰ্ভত বিভ্ৰান্তিকৰ মন্তব্য কৰাৰ অভিযোগ কাৰ বিৰুদ্ধে সৰব আম আদমি পাৰ্টী। দিগন্ত কলিতাক উভতি ধৰিলে দৰং ওদালগুৰি কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীয়ে দিগন্তক ঠিকাদাৰী কৰি বিধায়ক হোৱা বুলি কটাক্ষ। দিগন্তৰ সমালোচনাৰ নৈতিক অধিকাৰ নাই বুলি মন্তব্য মাধৱ ৰাজবংশীয়ে। ফকীৰগঞ্জ আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত হেৰইনসহ এজনক গ্ৰেপ্তাৰ। হালকাটা অঞ্চলত অভিযান চলাই জব্দ 18টা হেৰইন ভৰ্তি কণ্টেইনাৰ আৰু 2টা চাবোনৰ বাকচ। অবৈধ চুলাইৰ বিৰুদ্ধে এগৰাকী সাহসী যুৱতীৰ প্ৰশংসনীয় পদক্ষেপ। কামৰূপ জিলাৰ শিঙিমাৰীৰ বনীয়া চুবাত অবৈধ মদৰ ঘাটিত যুৱতীগৰাকীৰ নেতৃত্বত অভিযান চলালে স্থানীয় ৰাইজে। সদৌ চাওতাল ছাত্ৰ সন্থাৰ 14 সংখ্যক বাৰ্ষিক অধিৱেশনত অংশগ্ৰহণ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ। চাওতাল জনগোষ্ঠীক 70 বছৰে অসম চৰকাৰে প্ৰতাৰণা কৰি অহাৰ অভিযোগ সদৌ চাওতাল ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক ৰিমান চৰেণৰ। নলবাৰীৰ ধমধমাৰ মহিনা শান্তিপুৰস্থিত বসন্ত পুখুৰী পাৰৰ 85 সংখ্যক দৌল মহোৎসৱৰ সামৰণি। দৌল মহোৎসৱৰ বৃহস্পতিবাৰে আছিল কুঁৱৰী। 24 মাৰ্চৰ পৰা আৰম্ভ হৈছিল দৌল মহোৎসৱ। মোদী গেৰাণ্টীৰ দৰে কংগ্ৰেছ মুক্ত অসমৰ গেৰাণ্টী মুখ্যমন্ত্ৰীৰ। কাজিৰঙাৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীকো বিজেপিলৈ মাতিলে আহিব বুলি দাবী কৰে মুখ্যমন্ত্ৰীয়ে। 2026ৰ আগত কংগ্ৰেছ সম্পূৰ্ণৰূপে শেষ হ'ব বুলিও দাবী। ৰাজ্যব্যাপী অব্যাহত বিনামূলীয়া পাঠ্যপুথি বিতৰণ প্ৰক্ৰিয়া। 1 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব নতুন শিক্ষাবৰ্ষ। বিদ্যালয়ে অব্যাহত আছে পাঠ্যপুথি বিতৰণ প্ৰক্ৰিয়া। সমাগত হেঁপাহৰ ৰঙালী বিহু চেনেহৰ বিহুটিক আদৰিবলৈ সাজু হৈছে ৰাজ্যবাসী। সমান্তৰালকৈ সাজু হৈছে তামোলপুৰৰ সাগৰিকা বিহু হুঁচৰি দল। বিহু প্ৰদৰ্শনৰ বাবে আখৰাত ব্যস্ত হৈছে হুঁচৰি দল। পদূলিমুখত হেঁপাহৰ ৰঙালী বিহু মঙলবাৰে 5-দিনীয়া বিহু নাচ ঢোল বাদনৰ কৰ্মশালা অনুষ্ঠিত হয় য'ত অংশগ্ৰহণ কৰে মঙলবাৰে বিভিন্ন প্ৰান্তৰ কণ কণ শিশুসকলে। ৰহাটো ব্যস্ত ঢুলীয়া নাচনী ফুলগুৰিৰ ৰঙালী বিহু উদযাপন সমিতিয়ে আয়োজন কৰা 15-দিনীয়া বিহু কৰ্মশালাত অংশগ্ৰহণ কৰে অঞ্চলটোৰ যুৱক যুৱতী কিশোৰ কিশোৰী আৰু কণ কণ শিশুসকলে। নগাঁও লোকসভা সমষ্টিৰ মৈৰাবাৰীত কংগ্ৰেছৰ নিৰ্বাচনী প্ৰচাৰ প্ৰদ্যুত বৰদলৈ। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছ শূন্য হ'ব বুলি কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰদ্যুত বৰদলৈ। হাৰি হিমজুৱে নিজকে কংগ্ৰেছ বুলি দাবী কৰে প্ৰদ্যুত বৰদলৈ। নিৰ্বাচনী সভাৰ লগতে সামাজিক মাধ্যমতো প্ৰচাৰত আগবাঢ়িছে শাসকীয় বিজেপি। সামাজিক মাধ্যমত কৌশলী প্ৰচাৰত নামিছে গেৰুৱা বাহিনী। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সামাজিক মাধ্যমত প্ৰকাশ কৰিলে এই ভিডিঅ'। গুৱাহাটী লোকসভা সমষ্টিৰ বিভিন্ন প্ৰান্তত বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ প্ৰচাৰ কাৰ্যসূচী। জাপৰিগুগত আয়োজন কৰা এক বিশেষ অনুষ্ঠানত উপস্থিত হৈ প্ৰচাৰ চলালে বিজুলী কলিতা মেধিয়ে। নিৰ্বাচনত মিচিং লোকৰ সঁহাৰি বিচাৰিলে বিজুলী কলিতা মেধিয়ে। নলবাৰী জিলাৰ মহিলা ভোটাৰৰ মাজত সজাগতা অভিযান জিলা প্ৰশাসনৰ। আয়ুক্তৰ কাৰ্যালয়ৰ মহিলা কৰ্মচাৰীয়ে অংশগ্ৰহণ কৰে সজাগতা কাৰ্যসূচীত। গুলপীয়া সাজ পৰিধান কৰি হাতে হাতে প্লেকাৰ্ড লৈ ভোটদানৰ বাবে জনালে আহ্বান। ধৰ্মনগৰৰ বিজেপিৰ প্ৰাৰ্থী কীৰ্তি দেৱ বৰ্মনৰ মনোনয়ন দাখিল। বিশাল শোভাযাত্ৰাৰে আহি মনোনয়ন দাখিল কৰে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে। মনোনয়ন পৰ্বৰ বাবে দলুবাৰী বজাৰৰ পৰা বাহিৰ কৰে বিশাল ৰেলী। ৰেলীত অংশগ্ৰহণ কৰে শ শ সমৰ্থক আৰু কৰ্মীয়ে।
আর ইয়ার সঙ্গে দ্রুত সংবাদের বিদায় লো নমস্কার।